পুনৰ চৰকাৰী কোৰ্চৰ এডমিশ্যনৰ ফৰ্ম আহি গ'ল। ইয়াত অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়াব কি কি কোৰ্চৰ ফৰ্ম আহিছে, ক'ত পঢ়িব পাৰিব, ফৰ্ম ফিল আপ কৰিবলৈ কি পাছ কৰা হ'ব লাগিব, লাষ্ট ডেট কেতিয়া, সম্পূৰ্ণ ডিটেইল জনাই দিয়া হ'ব। আৰু যদি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। কেতিয়া জনাই দিয়া হ'ব ফৰ্ম ফিল আপৰ নটিচ কোনে প্ৰকাশ কৰিছে? ফৰ্ম ফিল আপৰ নটিচ প্ৰকাশ কৰিছে আসাম ওমেন্স ইউনিভাৰ্চিটিয়ে। পুনৰ জনাই দিছোঁ, আসাম ওমেন্স ইউনিভাৰ্চিটিয়ে ফৰ্ম ফিল আপৰ নটিচ প্ৰকাশ কৰিছে, এইটো যোৰহাটত আছে। এতিয়া ইউ জি কোৰ্চৰ ডিটেইল জনাই দিয়া হ'ব, মানে আণ্ডাৰ গ্ৰেজুৱেটত কি কি কোৰ্চ আছে। বি এ ইন কালচাৰেল ষ্টাডিজ, তাৰপিছত বি এ ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিম, তাৰপিছত বি এ ইন চাইক'লজি, এইবিলাক কোৰ্চ কৰিলে কিন্তু সোনকালে কেণ্ডিডেট জব পাব। তাৰপিছত বেচেলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, চমুকৈ বি চি এ বুলি কোৱা হয়। তাৰপিছত বেচেলাৰ অফ ফেশ্বন টেকন'লজি, তাৰপিছত বেচেলাৰ অফ ফিজিঅ'থেৰাপি, এইবিলাক কোৰ্চ প্ৰাইভেটত যদি এডমিশ্যন ল'বলৈ যায় মানে বহুত মানে ফিজ দিব লাগে। কিন্তু এই ওমেন্স ইউনিভাৰ্চিটিত যদি এডমিশ্যন পা 6,000 বা 8,000 মান এনেকুৱা এডমিশ্যন ফি ল'ব, নৰ্মেল ফি হয় এডমিশ্যন ফি, মানে বহুত কম খৰচতে কোৰ্চবিলাক কমপ্লিট কৰিব পাৰিব। এইটো হ'ল ইজি অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ। আৰু পি জি কোৰ্চত কি কি কোৰ্চ আছে, এম এ ইন এছামিছত আছে, তাৰপিছত এম এ ইন কালচাৰেল ষ্টাডিজ আছে, আৰু বহুত আছে এম এ যিবিলাক মাষ্টাৰ অৰ্থাৎ পষ্ট গ্ৰেজুৱেট কোৰ্চ আছে, সেইখিনি ইয়াতে চাব পাৰিব। এতিয়া মই ইম্পৰ্টেণ্ট ডিটেইল জনাম। বেচেলাৰ অফ আৰ্টছ এণ্ড চাইক'লজি, এই কোৰ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ কি পাছ কৰা হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে। ইয়াতে কৈছে যে মিনিমাম 50% বিচাৰিছে 10+2, মানে এইচ এছত মানে 50% বিচাৰিছে এনে ডিচিপ্লিন। যদি আৰ্টছ চায়েন্স কমাৰ্চৰ পৰা এইচ এছ পাছ কৰিছে তেতিয়াহ'লে এই বেচেলাৰ অফ আৰ্টছ ইন চাইক'লজি এই কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে 35 টোটেল ছিট আছে। 2 নম্বৰ কোৰ্চৰ নাম হ'ল বেচেলাৰ অফ ফিজিঅ'থেৰাপি, চমুকৈ বি পি টি বুলি কোৱা হয়। বি পি টি কোৰ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ ইয়াতে কৈছে যে 10+2, মানে এইচ এছ পাছ কৰা হ'ব লাগিব, 50% বিচাৰিছে। লগতে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এই 3খন ছাবজেক্ট কিন্তু বিচাৰিছে, মানে পি চি বিত 50% যাৰ আছে সেই কেণ্ডিডেট এই বেচেলাৰ অফ ফিজিঅ'থেৰাপি কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। বেচেলাৰ অফ ফিজিঅ'থেৰাপিত কিন্তু আৰ্টছৰ বা কমাৰ্চৰ কেণ্ডিডেট আবেদন কৰিব নোৱাৰিব। এইবিলাক কোৰ্চ বহুত কম খৰচতে কৰিব পাৰিব। এইবিলাক কোৰ্চৰ এডমিশ্যন ফি 6,000 বা 8,000 এনেকুৱা এডমিশ্যন ফি হয়। তাৰপিছত ইয়াতে উল্লেখ কৰিছে বেচেলাৰ অফ ফিজিঅ'থেৰাপিৰ টোটেল 35 ছিট আছে। তাৰপিছত নেক্সট কোৰ্চৰ নাম হ'ল বেচেলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, চমুকৈ বি চি এ বুলি কোৱা হয়। 50% বিচাৰিছে এইচ এছত এনে ডিচিপ্লিন বুলি মেনশ্যন কৰি দিছে। তাৰপিছত ইয়াতে উল্লেখ কৰিছে 6% ৰিলেক্সেশ্যন আছে এছ চি এছ টি কেণ্ডিডেটৰ। যদি এছ চি বা এছ টি কেণ্ডিডেট হয় যদি 44 পাইছে তথাপিও মানে এপ্লাই কৰিব পাৰিব। তাৰপিছত বেচেলাৰ অফ ফেশ্বন টেকন'লজি এই কোৰ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ 10+2 এইচ এছ পাছ কৰা হ'ব লাগিব। আৰ্টছৰ চায়েন্সৰ কমাৰ্চৰ কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব, 25টা ছিট আছে। আৰু বেচেলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যনৰ 25টা ছিট আছে। তাৰপিছত 5 নম্বৰ কোৰ্চৰ নাম হ'ল বেচেলাৰ অফ আৰ্টছ ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিম, 10+2 মানে এইচ এছ পাছ কৰা হ'ব লাগিব। আৰ্টছৰ চায়েন্সৰ কমাৰ্চৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব, 25টা ছিট আছে। আৰু লাষ্টৰ কোৰ্চৰ নাম আছিল বি এ ইন কালচাৰেল ষ্টাডিজ, ইয়াতে 10+2 মানে এইচ এছ পাছ কৰা হ'ব লাগিব। চায়েন্সৰ আৰ্টছৰ কমাৰ্চৰ কেণ্ডিডেট এই ফৰ্ম ফিল আপ কৰিব পাৰিব। এতিয়া জনাই দিয়া হ'ব ফৰ্ম ফিল আপ কেতিয়াৰ পৰা কৰিব পাৰিব বা লাষ্ট ডেট কেতিয়া। ইয়াতে উল্লেখ কৰিছে ফৰ্ম ফিল আপ ইতিমধ্যে আৰম্ভ হৈছে, লাষ্ট ডেট হ'ল জুলাই মাহৰ 12 তাৰিখ, 2023 চনৰ জুলাই মাহৰ 12 তাৰিখলৈকে ফৰ্ম ফিল আপ কৰিব পাৰিব। ফৰ্ম ফিল আপ যেতিয়া হ'ব তাৰপিছত কেণ্ডিডেটৰ মানে পৰীক্ষা এটা হ'ব, সেই পৰীক্ষা এণ্ট্ৰেঞ্চ পৰীক্ষা হ'ব জুলাই মাহৰ 19 তাৰিখ আৰু 20 তাৰিখত হ'ব। জুলাই মাহৰ 19 আৰু 20 তাৰিখ যিটো ডেট মেনশ্যন কৰি দিছে সেইটো মানে টেণ্টেটিভ মানে ধৰি দিছে, সাল সলনি হ'ব পাৰে বা জুলাই মাহৰ 19 বা 20 তাৰিখতে হ'ব, টেণ্টেটিভ ডেট বুলি উল্লেখ কৰিছে। ফৰ্ম ফিল আপ কৰিবলৈ কিন্তু কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি দিব লাগিব। ইয়াতে এপ্লিকেশ্যন ফি উল্লেখ কৰিছে জেনেৰেল অ' বি চি কেটেগৰীৰ 300 দিব লাগিব আৰু এছ চি এছ টি পি ডাব্লিউ ডি
কেন্ডিডেটৰ 150 দিব লাগিব ইয়াতে উল্লেখ কৰিছে। এতিয়া কাম কৰক, এই ভিডিঅ' ডেসক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে, নিজৰ মোবাইলত অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। ভিডিঅ' ডেসক্ৰিপশ্যন বক্সত লিংক দিছোঁ, এতিয়াই চেক কৰক।